এবাৰ মোৰ হৈ চোৱা, নিস্বাৰ্থ প্ৰেমিক হৈ সিঁচি দিম এসাগৰ ভালপোৱা। বুজি নাপাওঁ কিয় বাৰে বাৰে তোমাৰ ওচৰলৈ ঢাপলি মেলিবলৈ খোজো। এৰা নহয়নে? মাজৰাতি শব্দবোৰে বেছিকৈ উৎপাত কৰে। এহাতত উদ্ধত কলম, এহাতত মোৰ স্মাৰ্টফোন। হয়তো কেৱল তোমাৰ মোৰ আত্মিক সম্পৰ্কৰ বাবেই। আচলতে তুমি প্ৰেমিক চৰাই, মন গ'লেই উৰি যাব পাৰা আন এখন চহৰলৈ। মোৰ ৰিক্ত হৃদয় তুমি কি বিচাৰি চলাথ কৰা মই নাজানো। কতা এয়াই হয়তো তোমাৰ ভাৱনাৰ প্ৰেমৰ কপনি। নিশাৰ গভীৰতাত অস্থিৰ হয় মোৰ কলিজাৰ বিষাদ গধুৰ হুমুনিয়াহৰ ঘনত্ব। তথাপিও বিচাৰি থাকোঁ তোমাৰ মাজত প্ৰেমৰ মাধুৰ্য। তুমি বাৰু নষ্ট হ'বলৈ দিছা নেকি আমাৰ দুয়োৰে স্মৃতি মিশ্ৰিত অনুভৱৰ পৃষ্ঠাবোৰক? সেয়েহে তোমাক মোৰ হৃদয়ত জীয়াই ৰাখি আজিও মই প্ৰেমত আকণ্ঠ উন্মাদ দুৰন্ত প্ৰেমিক। জানোচা, প্ৰেম মানে হয়তো এনেকুৱাই, য'ত চকুৱে চকুৱে কথা পাতে, হৃদয়ে হৃদয়ক নেদেখা সেতুৰ বুৱতী নদীখনে সঘনাই অহা যোৱা কৰি থকা এক বিশেষ প্ৰক্ৰিয়া। এৰা সপোনে দিয়ে জীয়াই থকাৰ প্ৰেৰণা, আশাবোৰে দিয়ে মনত সান্তনা। মৰমৰ সুবাসেৰে সজাই তুলিম তোমাৰ অভিমানী হিয়া। পাৰিলে অজুহাত নেৰাখিবা মোৰ ওপৰত, জানাইতো মোৰ ব্যস্ততা ভৰা জীৱন। কি প্ৰমাণেৰে মান্তি কৰাম তোমাক, সেইবাবেই কৈছোঁ তুমি জয়মতী কিম্বা শকুন্তলা হ'ব নালাগে। তুমি মাথো মোৰ জীৱনৰ অৰ্ধাংগিনী হোৱা। তেতিয়াই দেখিবা য'ত তোমাৰ মোৰ মৰম ভালপোৱাই বাস্তৱতাক কাৰেং সাজিছে। জানানে, তোমাৰ পৰাই মোৰ সৃষ্টিৰ আৰম্ভণি। তোমাৰ আশ্ৰয়ত শুদ্ধতাৰ কোলাত পাৰ হয় মোৰ প্ৰতিটো দিন ৰাতি। শেষত পোনপটীয়াকৈ কৈছোঁ তোমাক, এবাৰ মোৰ হৈ চোৱা। পৃথিৱীৰ প্ৰথমজন নিস্বাৰ্থ প্ৰেমিক হৈ সিঁচি দিম তোমাৰ দুচকুত এসাগৰ নীলা ভালপোৱা।